অতিথি দেৱ হ'ব। ৰাইজলৈ অসম টুডেৰ কাতৰ আহ্বান। অসমক ভাল পোৱাৰ বাবে তেওঁলোক আমাৰ ঘৰলৈ আহিছে। অতিথি দেৱ হ'ব, অতিথি ভগৱানৰ ৰূপ। তেওঁলোকক তিৰস্কাৰ নকৰিব, পাৰ্যমানে তেওঁলোকক শুশ্ৰূষা কৰক। কিন্তু আমাৰ এচামে অতিথিক তিৰস্কাৰ কৰাই নহয়, এতিয়া হত্যাও কৰিবলৈ লৈছে। এয়া অত্যন্ত দুখজনক আৰু দুৰ্ভাগ্যজনক বিষয়। এই ভাষ্য জ্যেষ্ঠ সাংবাদিক তথা আপুৰ মুখ্য উপদেষ্টা অসম টুডেৰ এডিটৰ ইন চিফ মনু সিঙৰ। হয়, অসমবাসীৰ বাবে সৌভাগ্য আৰু গৌৰৱৰ এক বিষয় এই যে অসমৰ প্ৰাকৃতিক পৰিৱেশত মোহাচন্ন হৈ এতিয়া নানান প্ৰজাতিৰ বিদেশী পৰিভ্ৰমী চৰাই অসমলৈ আহিছে। সুদূৰ ৰাছিয়া, অষ্ট্ৰেলিয়া আদিত বসবাস কৰা পৰিভ্ৰমী চৰাই এতিয়া অসমৰ আলোকিত হৈছে। অসমৰ বিভিন্ন প্ৰান্তত এতিয়া এনে বিৰল প্ৰজাতিৰ ৰং বিৰঙী চৰাইৰ কলৰৱে আমোদ আৰু ইতিবাচক চিন্তাৰ খোৰাক দিছে। হয়, তিনিচুকীয়াৰ মাগুৰি মাতাপুং বিলত এতিয়া সুন্দৰ সুন্দৰ পক্ষীৰ কলৰৱে সকলোৰে মন পুলকিত কৰিছে। অসমৰ বিভিন্ন প্ৰান্তত এতিয়া এনে পৰিভ্ৰমী চৰাইৰ আগমন ঘটিছে। এয়া আমাৰ বাবে ইতিবাচক আৰু গৌৰৱৰ বিষয়। কিন্তু আমাৰ একাংশ লোকে এতিয়া এনে পৰিভ্ৰমী আলহী চৰাইক হত্যা কৰিবলৈ লৈছে। এয়া চৰম লজ্জা আৰু দুৰ্ভাগ্যৰ বিষয়। আজি পুৱাৰ ভাগত একাংশ দুষ্ট প্ৰকৃতিৰ লোকে কেতেপাৰে এনে চৰাই বধ কৰাৰ সময়তে বাধাৰ সন্মুখীন হৈ দুষ্ট প্ৰকৃতিৰ লৰাৰ দলটো পলাই যাবলৈ সক্ষম হয়। আজি পুৱাৰ ভাগত প্ৰাতঃ ভ্ৰমণ কৰি থকাৰ সময়তে সাংবাদিক মনোজ সিং আৰু তেখেতৰ পৰিয়ালবৰ্গই ৰাস্তাৰ কাষত একাংশ দুষ্ট প্ৰকৃতিৰ ল'ৰাক কেতেপাৰে চৰাই নিধন কৰা দেখি বাধা প্ৰদান কৰা দলটোৱে নিধন কৰা এই চৰাইটোক এৰি থৈ পলাই যাবলৈ সক্ষম হয়। এয়া অত্যন্ত দুখজনক ঘটনা। এনে ঘটনা সংঘটিত নকৰিবলৈ অসম টুডেৰ পৰিয়ালবৰ্গই সকলোলৈ কৰজোৰে আহ্বান জনাইছে। ব্যুরো রিপোর্ট, অসম টুডে।